মই মানে অৰুণাচলত কামত গৈছিলোঁ। ইয়াতে কিবা যোগালী মিস্ত্ৰী কাম কৰোঁ মই ঘৰৰ। সিহঁতে মোৰ লগৰীয়া মানুহ এজনে ফোন কৰি কৈছে, মোৰ লগৰ হয়, একেলগৰ ফ্ৰেণ্ড হয়, সি মোক ফোন কৰি কৈছে আহি যোৱা ডিমাপুৰত, অলপ ইয়াতে ভাল আছে, হাজিৰাটো অলপ বঢ়াই দিব, ৰেচন পাতি ফ্ৰী দিব, ইয়াতে আহি যোৱা, একেলগত থাকিম, কাম কৰিম। ৰাতি দুটা বজাত মই ট্ৰেইনত উঠিলোঁ। ৰাতিপুৱা মৰ্ণিং 5 বজাত ডিমাপুৰ পালোঁ মৰ্ণিং। পিছতে তাক লগ কৰি সি ক'লে ঠিক আছে আহা হোটেলত বহি কিবা খাম। কিবা খোৱা বোৱা কৰাৰ পিছত সি মোক ইয়াতে এৰি সি কৈছে মই আহি আছোঁ ইয়াত অলপ ৰ'বা। পিছতে সি আৰু অহা নাই। মই ইয়াতে ঘূৰি ফুৰি পিছতে আকৌ তাৰ লগ পালোঁ ৰেল বজাৰত গৈ। ইয়াতে পাই পিছত কৈছে অলপ ৰ'বাচোন মই আহি আছোঁ আগৰ পৰা আৰু একেলগত ৰুমত গুচি যাম। মই কৈছোঁ ঠিক আছে বাৰু। সি অলপ যোৱাৰ পিছতে মোক গোটাই ল'লে। চাৰিচকীয়া এটা আহিছে গাড়ী এল্ট', চাৰিজন মানুহ আহিছে, আহি কিনে মোক উঠাই গাড়ীত সোমাই দিলে। সোমোৱাৰ পিছত হাত ভৰিটো বান্ধি দিলে আৰু মাৰিলে গাড়ীত সোমাই, আৰু চকু দুটাই বান্ধি দিলে। আৰু ক'ত লৈ গ'ল মানে সিহঁতে এনেকৈ জংঘলত দেখিছোঁ, সিহঁতে লৈ গৈছে মোক জংঘলত, লৈ বেয়া মাৰিছে সিহঁতে এনেকৈ এনেকৈ কাটি পেলাই। তাৰপিছত মইতো আৰু সিহঁতে মানে মোক কৈছে ঘৰত ফোন কৰা, ঘূৰি কোৱা কিমান পইচা দিবলৈ, নহ'লেতো তোক মাৰি পেলাম এনেকৈ কৈছে মোক। মই কৈছোঁ মোৰতো আৰু মা দেউতা নাই, কোনে দিব এনেকৈ কৈছোঁ মই ভয়ত, মানে মোৰতো এনেকৈ উপায় নাই। সি কৈছে 10 লাখ টকা দিবলৈ, নাই ইমান পইচা মই ক'ত পাম। পিছতে মৰ্ণিং ৰাতিপুৱা মোৰ মাইকীয়ে ফোন কৰিছিলে মোৰ ওচৰত, কৰাৰ পিছত সিহঁতে ক'লে এনেকৈ এনেকৈ মানুহটোক মই উঠাই লৈ আহিছোঁ, এতিয়া পইচা এটা ব্যৱস্থা কৰি দিয়া 10 লাখ মান এনেকৈ কৈছোঁ। উপায় নাপায় মানে আৰু কি কৰিব, ব্যৱস্থা লোৱা নাই, আইনৰ ব্যৱস্থাহে লৈছে সিহঁতে। পিছত মাৰিছে আৰু কি কৰিব, এনেকৈ ভিডিঅ' বনাই সিহঁতে মোৰ দেউতাৰ ওচৰত এৰিছে মানে হোৱাটছআপত, পইচা দিবৰ কাৰণে এনেকৈ মাৰি আছোঁ, এনেকৈ এনেকৈ দি আছোঁ। ভিডিঅ'বিলাকে আছে মোৰ ওচৰতে আছে এতিয়া। আৰু হেৰি বেলেগ মানুহ আছে নেকি তাত? আৰু মোৰ নিচিনা আৰু কেইটা 2-3টা মানুহক সিহঁতে ধৰি আনিছে, মই ইয়াতে থকা সময়তে সিহঁতে লৈ আহিছে, এনেকৈ আনি পেলাই বিয়া মাৰিছে আৰু কিবাকিবি বিয়া কাম কৰিছে। ছোৱালী এটাই আছিলে আৰু ল'ৰা এজন আছিলে মোৰ লামডিং, আমাৰ ইয়াৰ অসমৰ লামডিঙৰ, সিহঁতক কিবাকিবি ডিমাণ্ড কৰিছে কেনে এনেকৈ 2-3 লাখ মান সিহঁতক মানে সিহঁতে মিলাই আকৌ লৈ গ'ল, সিহঁতক পইচা দি লৈ গৈছে, মানে বেয়া বহুত মাৰিছে সিহঁতক। মোৰ মোৰতো আৰু হাত ভৰি বান্ধি চকুটো বান্ধি দিলে মই দেখা পাম বুলি এনেকৈ। ছোৱালীজনী ক'ৰ আছিলে? ছোৱালীজনী ইয়াৰ নাগাৰ লোকেলে আছিলে, সেইজনীকো লৈ গৈছে পিছত। হয় হয়, সেইজনীকো লগত বেয়া কাম কৰিছে, বহুত বেয়াকৈ মাৰিছে সিহঁতক। আৰু 7-8জন থাকিছিলে আৰু ৰাতি। আমাৰ ল'ৰা অৰুণাচলত আছে, অৰুণাচলৰ পৰা ফোন কৰি পেলাই এজন যুৱকে লৈ ঘৰলৈ আহিলে। ঘৰত আহি আহি 1-1.5 ঘণ্টামান থাকি পেলাই আকৌ ফোন কৰিলে, মোৰ ভাড়া নাই, ভাড়াটো দিয়ক। ভি উছমান আলীয়ে আমাৰ ল'ৰাক 500 টকা দিলে ডিমাপুৰলৈ যাবলৈ। বুধবাৰে ৰাতিপুৱা ডিমাপুৰলৈ আমাৰ ল'ৰাটো গ'ল। আকৌ বৃহস্পতিবাৰে ৰাতিপুৱা 7:00 মান বজাত আমাৰ ঘৰলৈ ফোন আহিলে, তোমাৰ ল'ৰাটোক উটুৱাই লৈ গ'ল। উটুৱাই লৈ পেলাই খালি ডিমাণ্ড কৰি আছে, প্ৰথমতে 10 লাখ, পিছতে 5 লাখ, আৰু লাষ্টতে 3.5 লাখ দিলে, নহ'লে ল'ৰাটোক মাৰি পেলাই দিব, টকা নিদিলে। আমি উপায় নাপায় আমি আইনৰ ব্যৱস্থা লৈছোঁ। আমাৰ এছ পি ছাৰে ব্যৱস্থা নাই, চি ছাৰৰ সহযোগত আমি ডিমাপুৰলৈ গ'লোঁ। যোৱাৰ পিছত ডিমাপুৰৰ পুলিচ বাহিনীয়ে আমালোকক সহায় কৰিলে, আৰু সহায় কৰি পেলাই আমাৰ এই নগা উগ্ৰপন্থীৰ হাতৰ পৰা আমাৰ ল'ৰাটো প্ৰাণ ৰক্ষা কৰি আনি মোৰ হাতত গচাই দিলে। মানুহ ধৰিছে? মানুহ নগা 7জন ধৰিছে, ধৰি পেলাই এৰেষ্ট কৰি পেলাই এতিয়া জেলত দি দিছে। আৰু যিটো উছমান আলীয়ে ফোন কৰি নিছিলে, এইজনৰ লগত দুজন আৰু আছে, চিৰাজুল হক আৰু শ্বাহিদ, এই দুজনে উছমান আলীৰ লগত যোগ কৰি পেলাই আমাৰ ল'ৰাটোক ডিমাপুৰ টাউনৰ পৰা উঠুৱাই লৈ গ'ল। ক'ত লৈ গৈছিলে? 4 মাইলত ফোন কৰি কৈছিলে, 4 মাইলত লৈ গৈছে।